বহু সময়ৰ পূৰ্বে এখন গাঁও আছিল। সেই গাঁওখনৰ ওপৰত আকাশত বাস কৰা যাদুকৰী চন্দ্ৰ এটাই তাৰ কৃপা দৃষ্টি ৰাখিছিল। চন্দ্ৰটোৱে তাৰ যাদুকৰী শক্তিৰ বলত গাঁৱৰ আটাইবোৰ ঘৰ ৰূপৰ ঘৰলৈ পৰিৱৰ্তন কৰি দিছিল আৰু লগতে সেই গাঁৱৰ ৰাস্তাবোৰো ৰূপৰ ৰাস্তালৈ পৰিৱৰ্তন কৰি দিছিল। গাঁৱৰ মানুহবোৰে পুখুৰী এটাৰ ওপৰত এটা ৰূপেৰে বনোৱা বৃহৎ চন্দ্ৰ স্থাপন কৰি থৈছিল। সকলোবোৰ মানুহে সন্ধিয়া সেই পুখুৰীৰ ওপৰত থকা চন্দ্ৰটো পূজা কৰিবলৈ ওলাই গৈছিল। কিন্তু হঠাৎ এদিন ওচৰৰ গাঁৱত থকা পিংকু নামৰ ল'ৰা এজন সেইখন গাঁৱলৈ ফুৰিবলৈ আহে। ৰূপৰ ৰাস্তা আৰু ৰূপৰ ঘৰবোৰ দেখি পিংকু আচৰিত হৈ পৰে। শুনা অ ভাই, তোমালোকৰ গাঁৱৰ ঘৰবোৰ আৰু ৰাস্তাটো ৰূপৰ কেনেকৈ হৈ পৰিল? ইয়াৰ আঁৰত কি ৰহস্য আছে? পুখুৰীৰ ওপৰত আমি এটা ডাঙৰ ৰূপৰ চন্দ্ৰ নিৰ্মাণ কৰি থৈছোঁ। প্ৰত্যেক সন্ধিয়া আমি সকলোবোৰ লগ হৈ চন্দ্ৰটোৰ পূজা কৰোঁ। সেইকাৰণে চন্দ্ৰটো আনন্দিত হৈ আমাৰ গাঁওখন ৰূপৰ কৰি তুলিলে। আৰু তাৰ পাছত পিংকু উভতি গৈ তাৰ গাঁওবাসীবোৰক মাতিলে আৰু সকলোবোৰ কথা ব্যাখ্যা কৰিলে। ওচৰৰ গাঁওখনে চন্দ্ৰটো প্ৰচন্ন কৰি ৰূপৰ ঘৰত থাকিবলৈ লৈছে। ঠিক তেনেদৰে আমি যদি সূৰ্যক প্ৰচন্ন কৰি লওঁ, তেতিয়া সূৰ্যই আমাৰ ঘৰবোৰ সোণৰ ঘৰলৈ সলনি কৰি দিব আৰু গাঁৱৰ ৰাস্তাবোৰো সোণৰ হৈ যাব। পিংকুৰ কথাবোৰ শুনি সকলোবোৰ গাঁওবাসী আনন্দিত হৈ পৰিল। বা পিংকু, তুমিচোন বৰ ভাল বুদ্ধি এটা ক'লা, আমি সকলোবোৰে সূৰ্যক প্ৰচন্ন কৰিব লাগে। ঠিক আছে, সকলোৰে ঘৰত যিমানবোৰ সোণ আছে লৈ আনা। গোটেই সোণবোৰক গলাই আমি এটা সোণৰ সূৰ্য নিৰ্মাণ কৰি পুখুৰীৰ ওপৰত থৈ দিম আৰু তাৰ পাছত আমি সেই সূৰ্যটোৰ পূজা কৰিম। তেতিয়াহে আকাশত থকা সূৰ্যটোৱে আমাৰ ওপৰত প্ৰসন্ন হ'ব। পিংকুৰ কথামতে গাঁৱৰ মানুহবোৰে নিজ নিজ ঘৰৰ পৰা সোণবোৰ আনি ওচৰৰ খেলপথাৰত থৈ দিয়ে। চাওঁতে চাওঁতে তাত বহুবোৰ সোণ গোট খাই পৰে। আৰে বাহ, এইয়াতো বহুবোৰ সোণ গোট খাই গ'ল। এতিয়া আমি সহজতে সোণৰ সূৰ্য বনাই ল'ব পাৰি। আৰু তাৰ পাছত তেওঁলোকে এজন গহনা বনোৱা মানুহক তালৈ মাতি আনিলে। তাৰ পাছত সেই মানুহজনে গোটেইবোৰ সোণ একগোট কৰি জুইত গলাবলৈ ধৰিলে। দুদিনৰ পৰিশ্ৰমৰ অন্তত সি এটা বিশাল সোণৰ সূৰ্য তৈয়াৰ কৰি ওলাই দিলে, যাক দেখি গাঁওবাসীবোৰ আনন্দত উৎফুল্লিত হৈ পৰে। আমাৰ সোণৰ সূৰ্যটো তৈয়াৰ হৈ পৰিল, ব'লক ইয়াক পুখুৰীৰ ফাললৈ লৈ যাওঁ। তাৰ পাছত মানুহবোৰে গৰু গাড়ীৰ ওপৰত সূৰ্যটো থৈ ওচৰ পুখুৰীটোৰ ফালে ৰাওনা হয়। তাৰ পাছত আটাইবোৰ মানুহে সূৰ্যক পূজা কৰিবলৈ আৰম্ভ কৰি দিয়ে। আনহাতে আকাশত থকা সূৰ্যটোৱে তাৰ পূজা কৰি থকা দেখি আনন্দিত হৈ পৰে। আৰে বাহ, এই গাঁওবাসীবোৰে মোৰ মূৰ্তি বনাই পূজা কৰি আছে, মই এই সকলোবোৰ গাঁওবাসী উপহাৰ দিব লাগিব। তাৰ পাছত সূৰ্যটো উৰি গৈ গাঁৱৰ মাটিত গৈ উপস্থিত হয়। তোমালোক সকলোবোৰে মোৰ পূজা কৰি মোক প্ৰসন্ন কৰিছা, কোৱা তোমালোকক কি লাগে? ওচৰৰ গাঁওখনৰ চন্দ্ৰটোৱে গোটেই গাঁৱৰ ঘৰবোৰ আৰু ৰাস্তাবোৰ ৰূপৰ কৰি তুলিলে, সেইকাৰণে মই বিচাৰোঁ তুমি আমাৰ গাঁৱৰ ঘৰবোৰ আৰু ৰাস্তাবোৰো পুনৰ বনাই দিয়া। এইটো কি ডাঙৰ কথা! ৰ'বা, মই তোমালোকক এতিয়াই মোৰ কৰ্তব্য দেখাই আছো। তাৰ পাছত সূৰ্যটোৱে তাৰ শক্তিৰে এজনী বৃহৎ নাগিনী প্ৰকট কৰি দিয়ে। এতিয়া এই সোণৰ নাগিনীজনীয়ে তোমালোকৰ ঘৰবোৰ সোণৰ ঘৰ কৰি তুলিব। তাৰ পাছত সেই নাগিনীজনীয়ে এটা এটা ঘৰক নিজৰ বিষাক্ত জিভাৰে খুটিবলৈ ধৰিলে আৰু তাৰ পাছত ঘৰবোৰ সোণৰ ঘৰলৈ সলনি হৈ পৰে। তাৰ পাছত সোণৰ নাগিনীজনীয়ে নিজৰ জিভাখন মাটিত মাৰিবলৈ ধৰিলে আৰু চাওঁতে চাওঁতে গাঁৱৰ ৰাস্তাবোৰো সোণৰ ৰাস্তালৈ সলনি হৈ পৰে। ইয়াকে দেখি গাঁওবাসীবোৰ আনন্দিত হৈ পৰে। এতিয়া মই তোমালোকক এটা এটা উপহাৰ দিবলৈ বিচাৰিছো। আৰু তেনেকৈ সূৰ্যটোৱে গাঁৱৰ মানুহবোৰক হাতত যাদুকৰী লাঠি একোডাল দি দিয়ে। মই দিয়া এই যাদুকৰী লাঠিডালেৰে তোমালোকে নিজৰ পচন্দমতে যিকোনো খোৱা খাদ্য বা আন যিকোনো ইচ্ছা পূৰণ কৰি ল'ব পাৰিবা। তাৰ পাছত
সূৰ্যটোৱে তাৰ পৰা গুচি যায়। এতিয়া যাদুকৰী লাঠিডালেৰে আমি যিকোনো কাম কৰিব পাৰিম। তাৰ পাছত মানুহবোৰে নিজৰ নিজৰ লাঠিবোৰ লৈ বহুতো সুস্বাদু খাদ্য উলিয়াই লৈ আনন্দত খাবলৈ ধৰে। সকলোৱে মোৰ কথা সাৱধানে শুনা, আমি ওচৰৰ গাঁওখনত এতিয়া সম্পূৰ্ণৰূপে ধ্বংস কৰি দিব লাগিব। অঁ, তুমি ঠিকেই কৈছা, আমি এই যাদুকৰী লাঠিৰে গাঁওখনৰ ৰূপৰ ঘৰবোৰ ধ্বংস কৰি দিব পাৰিম আৰু তাৰ পাছত আমি সেই গাঁওখনৰ মানুহবোৰক আমাৰ ঘৰত সেৱক হিচাপে ৰাখিম। তাৰ পাছত পিংকু আৰু তাৰ গাঁওবাসীবোৰে ওচৰৰ গাঁওখনৰ অভিমুখে ৰাওনা হয় আৰু তাৰ পাছত তাহাঁতবোৰে নিজৰ লাঠিবোৰৰ শক্তি প্ৰয়োগ কৰি ৰূপৰ ঘৰবোৰৰ ওপৰত ডাঙৰ ডাঙৰ পাথৰ ওলাই পেলাবলৈ ধৰে আৰু চাওঁতে চাওঁতে গোটেই ঘৰবোৰ সম্পূৰ্ণভাৱে ভাঙি পৰে। এইবোৰ কি হৈ আছে? হঠাতে ইহঁতৰ ওচৰত এই যাদুকৰী লাঠিডাল ক'ৰ পৰা আহিল? ইহঁতি আমাৰ চবৰে ঘৰবোৰ নষ্ট কৰি ভাঙি পেলালে। যাদুকৰী লাঠি পাই ইহঁতবোৰ বৰ শক্তিশালী হৈ পৰিছে, কিন্তু ইহঁতে যাদুকৰী লাঠিডাল ক'ৰ পৰা পালে? আনহাতে পিংকুৱে লাঠিৰ শক্তি প্ৰয়োগ কৰি গাঁওখনত থকা চাউলৰ মোনাবোৰ জ্বলাই নাইকিয়া কৰি পেলালে। এতিয়া তোমালোক সম্পূৰ্ণভাৱে ধ্বংস হৈ গ'লা। তোমালোকে আমাৰ আগত আঁঠু কাঢ়িবই লাগিব। ব'লা, তোমালোকক আমাৰ গাঁওখনলৈ লৈ গৈ সেৱক কৰি ৰাখ। তোমালোক বৰ বেয়া মানুহ, আমি তোমালোকৰ গোলামী কেতিয়াও স্বীকাৰ নকৰোঁ। ৰ'বা, আমি এতিয়াই আমাৰ যাদুকৰী চন্দ্ৰটোক ইয়ালৈ মাতি আনিছোঁ। তাৰ পাছত আমাৰ যাদুকৰী চন্দ্ৰটোৱে তোমালোকক ভালকৈ শিক্ষা দিব। তাৰ পাছত ৰূপৰ গাঁৱৰ মানুহবোৰে পুখুৰী পাৰলৈ গৈ চন্দ্ৰ মূৰ্তিটোক প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰে। আকাশত থকা চন্দ্ৰটোৱে তৎক্ষণাত আহি গাঁওবাসীৰ কাষ চাপে। তোমালোকে মোক ইয়ালৈ কিয় মাতিছা? ওচৰ চুবুৰীয়া গাঁওখনৰ মানুহবোৰৰ হাতত যাদুকৰী লাঠি এডাল আহি পৰিছে, যাৰ শক্তি প্ৰয়োগ কৰি তাহাঁতি আমাৰ গাঁওখন গোটেই ধ্বংস কৰি পেলালে। তুমি এই অহংকাৰী মানুহবোৰক শিক্ষা দিয়া। অ', সেইটো কথা, ৰ'বা, মই তাহাঁতক ভালকৈ শিক্ষা দি আছোঁ। তাৰ পাছত চন্দ্ৰটোৱে পিংকী আৰু তাৰ গাঁওবাসীবোৰৰ ওপৰত বৰফৰ বৰষুণ পেলাবলৈ ধৰিলে। কিন্তু হঠাতে পিংকু আৰু তাৰ গাঁৱৰ মানুহবোৰে যাদুকৰী লাঠিৰ সহায়ত ডাঙৰ ডাঙৰ ছাতি প্ৰকট কৰি তুলিলে, যাৰ ফলত বৰফৰ বৰষুণে তাহাঁতক একো অনিষ্ট কৰিব নোৱাৰিলে। আমাৰ হাতত যাদুকৰী লাঠি আছে, তুমি আমাক একো কৰিব নোৱাৰা চন্দ্ৰ। অ', তেনে কথা, ৰ'বা, মই এতিয়াই তোমালোকক জ্বলাই ছাই কৰি দিম। আৰু তাৰ পাছত চন্দ্ৰটোৱে তাৰ যাদুকৰী শক্তিৰে পিংকু আৰু তাৰ গাঁও মানুহবোৰৰ ওপৰত জুই পেলাবলৈ আৰম্ভ কৰি দিলে। কিন্তু সকলোৱে মিলি নিজৰ নিজৰ লাঠিৰ শক্তিৰে তাত বৰষুণ পেলাবলৈ ধৰিলে, যাৰ ফলত চন্দ্ৰই লগোৱা জুইবোৰ নুমাই পৰিল। অ', মই এতিয়া ইহঁতক শিক্ষা দিবলৈ আন পুথি এটা উলিয়াবই লাগিব। আৰু তাৰ পাছত চন্দ্ৰটোৱে নিজৰ শক্তিৰ বলত তাত বৰফৰ বহুবোৰ বৰফ প্ৰকট কৰিবলৈ ধৰিলে। আৰে, এই চন্দ্ৰটো পাগল হৈ গৈছে, ইয়াৰ এই বৰফবোৰে আমাক একোৱে কৰিব নোৱাৰে। চাওঁতে চাওঁতে ঠাইখন বৰফেৰে ভৰি পৰে আৰু তাৰ পাছত চন্দ্ৰটোৱে বৰফবোৰ একগোট কৰি এটা বৰফৰ ৰাক্ষস তৈয়াৰ কৰি উলিয়ায়। যদি আপোনালোকে এই কাহিনীটোৰ পাছৰ অংশটো চাব বিচাৰিছে, তেন্তে আমাক কমেণ্ট কৰি নিশ্চয় ক'ব।